যিসকলে আমাৰ আগৰ ভিডিঅ'টো চোৱা নাই তেওঁলোকে চাই ল'ব আজি ভিডিঅ'টো পাৰ্ট থ্ৰী ভিডিঅ' হয় এই ভিডিঅ'টোত আমি দৰকাৰী কেইটামান প্ৰশ্ন উত্তৰ আপোনালোকক জ্ঞান আৰম্ভ কৰিম চেষ্টা কৰিম আৰু এই প্ৰশ্নবোৰ অসমত হ'বলগীয়া যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে অতি দৰকাৰী আৰু আমি সকলোৱে জানো যে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বাবে অতি শীঘ্ৰে পৰীক্ষা হ'ব গৈ আছে আৰু এই পৰীক্ষাটো এই প্ৰশ্নবোৰ অতি গুৰুত্বপূৰ্ণ হ'ব তেন্তে বলক ভিডিঅ'টো আমি আগবাঢ়োঁ আৰু যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আছাম চাৰ্থী বন্যক ধন্যবাদ তেনে বলক ভিডিঅ'টো আমি আগবাঢ়ো ইয়াত সুধিছে যে ইয়াত প্ৰথম প্ৰশ্নটো সুধিছে উইচ প্লেচ ৱাজ নন এ চিটি অৱ এষ্টাৰ্ণ এষ্ট্ৰলজি কোনখন ঠাইক চিটি অৱ এষ্টাৰ্ণ এষ্ট্ৰলজি বুলি জনা যায় আৰু ইয়াৰ উত্তৰটো হ'ব প্ৰাগজ্যোতিকপুৰ হয় প্ৰাগজ্যোতিকপুৰক চিটি অৱ এষ্টাৰ্ণ এষ্ট্ৰলজি বুলি জনা যায় আৰু ইয়াত যিবোৰ লিখি দিয়া আছে আপোনালোকৰ ইংলিছত এই এই লিখাবোৰত স্পেলিং মিষ্টেকো হ'ব পাৰে কিছুমান বানন ভুল যাব পাৰে আপোনালোকে কেৱল উত্তৰবোৰ মনত ৰাখিব হয় আপোনালোকে কেৱল উত্তৰবোৰ মনত ৰাখিব এনেবোৰক আগবাঢ়ক প্ৰথম কুৱেশ্যনটো সুধিছে উইচ প্লেছ ৱাছ নন এছ চিটি অফ এষ্টাৰ্ণ এষ্ট্ৰলজি এষ্টাৰ্ণ এষ্ট্ৰলজি চিটি অফ এষ্টাৰ্ণ এষ্ট্ৰলজি বুলি কাক জনা যায় আৰু ইয়াৰ উত্তৰটো হ'ব প্ৰাগজ্যোতিক পুৰ প্ৰাগ্যোতিক পুৰক চিটি অফ এষ্টাৰ্ণ এষ্ট্ৰলজী বুলি জনা যায় তাৰপিছত দুই নম্বৰত সুধিছে পাই উইটছ নেম এনচিয়েন আছাম ইজ মেনচন ইন দ্য পুৰাণ এণ্ড তান্ৰাছ এনচিয়ান অসমক কি বুলি কি নামেৰে উল্লেখ কৰিছে পুৰাণ আৰু তান্ত্ৰাছৰ আৰু ইয়াৰ উত্তৰটো হ'ব কামৰূপ হয় কামৰূপ হিচাপে জনা জনা গৈছিল উল্লেখ কৰিছিল দ্য এনসিয়ান আসাম ইজ মেনশন এস কামরূপ ইন দ্য পুরান এন্ড আন্দ্রস তারপর তিন নম্বর সুদিছে এনসিয়ান আসাম ইজ মেনশন এস প্রাজজ্যোতিক পোড়া ইন হের আস প্রাক্যোতিক পুর কত উল্লেখ করেছিল আর ইয়ার উত্তরটা হব মহাভারত হয় ইন দ্য মহাভারত দ্য আনসিয়ান আসাম ইজ মেনশন এস প্রাজ্যোতিপোরা তারপর চার নম্বর সুদিছে একর্ডিং টু মাইথোলজি হু ওয়াজ দ্য আর্লিয় কিং অফ আসাম মাইথোলজি একর্ডিং টু মাইথলজি হু ওয়াজ দ্য আর্লিয় কিং অফ আসাম অ আৰ্লিয়েষ্ট কিং অসমৰ প্ৰথমজন ৰজা কোন আছিল আৰু ইয়াৰ উত্তৰটো হ'ব মহীৰাংগা দানৱ মহিৰাংগা দানৱ আছিল প্ৰথমজন ৰজা অসমৰ তাৰপাছত পাঁচ নম্বৰটো সুধিছে মহংগা দানৱ ৱ ৱাজ ছাকচেছ বাই হোম মহীৰংগা দানৱৰ পাছত কোনজন ৰজা হৈছিল মহীৰংগা দানৱৰ পাছত ৰজা হৈছিল হাতকাচোৰ তাৰ ছয় নম্বৰত সুধিছে হু ৱাজ দ্যা লাষ্ট ৰুলাৰ অফ দানাবাদী দানাবাদাইনষ্ট্ৰীৰ লাষ্টৰ লোৰাজন লো ৰুলাৰজন কোন আছিল আর দানাবা দানিস শেখর শাসকজন আসছিল ঘাতকাছুর বাই কিলিং ঘাতকাচূড়া হু স্টেবলাইজ ভবানিস ঘাতকাচূড়ক হত্যা করে কোনে ভবান রানিস্ত্রী বনাইছিল ভ্রমানিস্ত্রী ই্টাবলাইজ করেছিল নার্কাচূড়া হয় নার্কাচূড়ায় স্থাপন করেছিল ভ্রমান রানেস্ত্রী আত্মবাদ আট নম্বর সুদিছে হুওয়াশ ননেশ শৈলালয়া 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 বলে কাক জনা গেছিল শৈলালয়া বলে ভগা দূত্তক জনা গেছিল ভগা শৈলালয়া তারপাশে সুদিছে ভগদত্ত টুক পাৰ্ট ইন উইথ ইন দ্য বেটেল অফ কুৰুক্ষেত্ৰ হুৱম ডিথ হি চাপৰ্ট ভগদত্তই কুৰুক্ষেত্ৰ যুদ্ধত অংশ লৈছিল আৰু তেওঁ কাক সহায় কৰিছিল সেই যুদ্ধত আৰু তেওঁ সেই যুদ্ধত সহায় কৰিছিল কৰবক হয় কৰবক তেওঁ সহায় কৰিছিল ভগদত্ত টুক পাৰ্ট ইন দ্য বেটেল অফ কুৰুক্ষেত্ৰ ইন চাপৰ্ট অফ কৰৱ তাৰপাছত দহ নম্বৰত সুধিছে বাই হুৱ এণ্ড হুৱেন দীঘলী পুখুৰী ৱাজ এক্সাবিটেড দীঘলী পুখুৰী কোনে কেতিয়া খন্দোৱাইছিল আৰু ইয়াৰ উত্তৰটো হ'ব ভগদত্ত হয় ভগদত্তই দীঘলী পুখুৰী খন্দুৱাইছিল আৰু তেওঁ এই পুখুৰীটো তেওঁৰ জীয়েকৰ বিয়াৰ দিনাখন খুন্দুৱাইছিল সুৱা তাৰপাছত এঘাৰ নম্বৰ প্ৰশ্নটো সুধিছে সুৱাছ ভানুমতী ভানুমতী কোন আছিল ভানুমতী আছিল ভগদত্তৰ জীয়েক হয় ভগ ভগদত্তৰ ছোৱালীজনীৰ নাম আছিল ভানুমতী ভগদত্তাৰ সু গট মেৰিট উইথ টৰজন ভগৰততৰ জীয়েক ভানুমতী আছিল আৰু ভানুমতীৰ বিয়া দুয়োধনৰ লগত হৈছিল আৰু তেওঁৰ বিয়া দিনাখন এই দীঘলী পুখুৰীটো সন্দৰ্ভ হৈছিল তাৰপিছত বাৰ নম্বৰত সুধিছে ভগৰত পিছত কোনে ৰজা হৈছিল ভগৰতত্তৰ পাছত ৰজা হৈছিল ভজ্ৰ দত্ত ভজ্ৰ দত্ত তেওঁৰ নম্বৰত সুধিছে হুইজ ডাইনেষ্টি বিজ্ঞান দ্য হিষ্টৰিকেল জাৰ্ণি অফ আছাম আফটাৰ দ্য এণ্ড অফ মাইথলিকেল এৰা কোনটো ডাইনেষ্টি আৰম্ভণিয়ে অসমত আৰম্ভ কৰিছিল হিষ্টৰিকেল জাৰ্ণি অসমৰ হিষ্টৰিকেল জাৰ্ণি আৰম্ভ কৰিছিল আর মাইথলিক্যাল এরা সমাপ্ত করেছিল আর ইয়ার তোর টু অফ বর্মন ডাইনেস্ট্রি হয় বর্মন ডাইনেস্ট্রি বিগিনস দ্য বি বর্মন ডাইনেস্টি বিগিনস দ্য হিস্টরিক জার্নি অফ আসাম এন্ড এন্ড দ্য মাইথলিক্যাল এরা ব্রমন ডাইনেস্টির আগেক মাইথলিক্যাল এরা আছিল আর ব্রমন ডাইনেস্ট্রি স্থাপন হওয়ার পিছরপরে হিস্টরিক্যাল জার্নি আরম্ভ হব ধরেছিল আর মাইথলিক্যাল এরা সমাপ্ত হয়েছিল তার চোদ্দ নম্বর সুদিকে হু ওয়াজ দ্য ফাউন্ডার অফ বর্মন ডাইনেস্ট্রি বৰ্মন ডাইনেছ স্থাপন কোনে কৰিছিল আৰু ইয়াৰ উত্তৰটো হ'ব পুষ্য বৰ্মন পুষ্য বৰ্মনে বৰ্মন ডাইনেছ স্থাপন কৰিছিল তাৰপাছত পোন্ধৰ নম্বৰ কুৱেশ্যনটো সুধিছে পোন্ধৰ নম্বৰ কুৱেশ্যনটো সুধিছে উইথ হুৱ দ্য বাৰ্মন ৰুলাৰ নেমলি বালা বৰ্মন প্ৰথম হেড এ মেট্ৰমনিয়েল এলায়েন্স কাৰ লগত বৰ্মন বংশৰ শাসক বালা বৰ্মন প্ৰথম প্ৰথমৰ মেট্ৰমনিয়েল এলায়েন্স আছিল আৰু উত্তৰটো হ'ব কাশ্মীৰ কিং মেঘবাহানৰ লগত হয় কাশ্মীৰৰ কিং মেঘবাহানৰ লগত বালা বৰ্মন প্ৰথমৰ মেট্ৰমনিয়েল এলায়েন্স আছিল কাশ্মীৰ কিং মেঘ কাশ্মীৰৰ কিং মেঘবাহানৰ লগত বালা বৰ্মন প্ৰথমে তেওঁৰ জীয়েকক বিয়া দিছিল আজিৰ ভিতৰত এইখিনিয়ে আকৌ নেক্সট পাৰ্টটো আহি আছে আপোনাৰ দেখা পাইছে নেক্সট পাৰ্টটোত আকৌ আমি কেইটামান দৰকাৰী প্ৰশ্ন দিম আপোনালোকে এইটো ভিডিঅ' চাই লওক তাৰপাছত যিসকল চাৰ্চ কৰা নহয় তেওঁলোকে চাৰ্চত কৰি ল'ব কিয়নো আমি এনেকুৱা ধৰণৰ দৰকাৰী প্ৰশ্ন কেইটামান দি যাম